আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত ঘনে ঘনে সংঘাতৰ সৃষ্টি হৈ আহিছে কিয়? কিয় হিমন্ত বিশ্ব শৰ্মাই ঘনে ঘনে তৰুণ গগৈক আক্ৰমণ কৰে? কিয় তৰুণ গগৈ হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাক্ৰমণ কৰে? এই সমগ্ৰ কাহিনী যেন এতিয়া সন্মুখত স্পষ্ট হৈ পৰিছে। বিধানসভাৰ মজিয়াত হিমন্ত বিশ্ব শৰ্মাই যোৰহাট মহিলা বিশ্ববিদ্যালয় সংক্ৰান্তত মন্তব্য দিবলৈ গৈ ক্ষোভৰ বহিঃপ্ৰকাশ ঘটায়। আচলতে মন্ত্ৰীসভাৰ শেষৰ কালচোৱাত তৰুণ গগৈৰ দ্বাৰা হিমন্ত বিশ্ব শৰ্মা কিদৰে উপেক্ষিত হৈছিল সেই কথা হিমন্ত বিশ্বৰ বক্তব্যৰ পৰা স্পষ্ট হৈ পৰে। উপাচাৰ্য হিচাপে তৰুণ গগৈ কৰা কামৰ দায়িত্ব হিমন্তই নলয়। তৰুণ গগৈ আৰু হিমন্তৰ সংঘাত স্পষ্ট হ'ল। হিমন্ত শিক্ষামন্ত্ৰী হৈ থকা অৱস্থাত গগৈৰে ব্যৱধান বাঢ়িছিল। শেষৰ সময়ত শিক্ষামন্ত্ৰীক গুৰুত্ব দিয়া নাছিল গগৈয়ে। হিমন্তৰ ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিল। সন্মানীয় সদস্য খালেক ডাঙৰীয়া কাকো এবাৰ ক'ব খোজো, কালেক্টিভ ৰেছপনচিবিল ইন কেবিনেট। কিন্তু কোনোবা এজন ব্যক্তিয়ে ইউনিভাৰ্চিটিৰ চেঞ্চেলৰ হিচাপে কিবা কাম কৰিব, তাৰ কাৰণে উই আৰ নট কালেক্টিভলি ৰেছপনচিবল। চেঞ্চেলৰ এপইণ্টমেণ্ট নাছিল, কমিশনাৰ এণ্ড চেক্ৰেটৰী গভৰ্ণমেণ্ট অফ আসাম হায়াৰ এডুকেশ্বন। হিমন্ত বিশ্ব শৰ্মাই যোৰহাট মহিলা বিশ্ববিদ্যালয়ৰ প্ৰসংগ উত্থাপন কৰিবলৈ গৈ কিয় তৰুণ গগৈয়ে আচাৰ্যৰ দায়িত্ব গ্ৰহণ কৰিছিল বুলি প্ৰশ্ন উত্থাপন কৰে। হিমন্তই মিছা মাতিছে, কংগ্ৰেছৰ অভিযোগ। শিক্ষামন্ত্ৰী হিচাপে হিমন্তই গগৈক আচাৰ্য নিযুক্তি দিছিল। বিধানসভাৰ তথ্য দাঙি ধৰিলে ৰকিব হৈছিল। আজি যিখিনি কথাৰ লগত আজি কথা মিল নাই। সেই সময়ত তেওঁ কৈছিলে যে উপাধ্যক্ষ মহোদয়, এইটো কেবিনেটত আলোচনা হৈছে, এইটো এটা কণ্টিনিউৱাছ প্ৰচেছ, গভৰ্ণমেণ্ট আজি কংগ্ৰেছৰ আছে কালি বেলেগৰ হ'ব। সেইবিলাকৰ উত্তৰত আৰু বহু কথা আছে। উত্তৰত তেওঁ কৈছিল যে উপাধ্যক্ষ মহোদয়, এইটো কেবিনেটত আমি আলোচনা কৰিছোঁ। ইন পাব্লিক ইণ্টাৰেষ্ট এজ চেফ মিনিষ্টাৰ শ্বুড বি দ্য চেঞ্চেলৰ অফ দ্য ইউনিভাৰ্চিটি, দেট ইজ হিজ ভাৰ্চন ইন দ্য ফ্ল'ৰ অফ আসাম ইনষ্টিটিউট অফ আসাম। এইখিনিতে যোৰহাট মহিলা বিশ্ববিদ্যালয়ৰ নাম ৰূপম কুৰ্মীৰ নামত হ'বলগীয়া আছিল যদিও শেষ মুহূৰ্তত কিয় নহ'ল তাক লৈ নতুন বিতৰ্কৰ সৃষ্টি হৈছে। ৰূপম কুৰ্মীৰ নামত যোৰহাট বিশ্ববিদ্যালয় নহ'ল কিয়? আনৰ কাহিনী ক'লে হিমন্ত বিশ্ব শৰ্মাই। ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া, আপুনি বেলেগ কথাত আমাক গালি পাৰে, বেলেগ কথা, এইটোতো অন্তত সাক্ষী দিয়ক। এই হাউচত বহি মই ইয়াৰ চকীত বহি মই তৰুণ গগৈ ডাঙৰীয়া ইয়াত বহি আছিল, মই কৈছিলোঁ যে ৰূপম কুৰ্মী ডাঙৰীয়া অসমৰ প্ৰথম মহিলা কেবিনেট মন্ত্ৰী, এইখন বিশ্ববিদ্যালয় যেতিয়া হ'ব, বিশ্ববিদ্যালয় ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই মোক ক'লে যে বিশ্ববিদ্যালয়খনৰ নাম তেখেতক দিব পাৰি নেকি, এইটো সম্ভৱ নাছিলে। তেতিয়াই শিক্ষামন্ত্ৰী হিচাপে মই ইয়াক ক'লোঁ যে এই বিশ্ববিদ্যালয়খন যেতিয়া হ'ব, প্ৰশাসনীয় ভৱনটো ৰূপম কুৰ্মীৰ নামত আমি দিম। মানে এজন ব্যক্তিয়ে, মই আজি ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া সন্মুখত আছে বুলি মই কোৱা নাই, তেওঁৰ মাক বুলি কোৱা নাই, বাট আই হেভ পাৰ্চনেল ৰিগাৰ্ড, আৰু সেই কমিউনিটিৰ পৰা তেওঁৱে প্ৰথম তেনেকৈ ওলাই অহা এগৰাকী মহিলা আছিল। যেতিয়া ইয়াত বহি মই ৱৰ্ড দিলোঁ হাউচত, আজি কৈছে গভৰ্ণমেণ্ট ইজ এ কালেক্টিভ ৰেছপনচিবিলিটি, লিপিবদ্ধ হ'ল, তৰুণ গগৈ ডাঙৰীয়া ইউনিভাৰ্চিটি উদ্বোধন কৰিলে, ৰূপম কুৰ্মীৰ নামটো ক'ত পাহৰি গ'ল? ঠিক আছে, ঠিক আছে। হিমন্ত বিশ্ব শৰ্মাই যথেষ্ট ক্ষোভ প্ৰকাশ কৰি ক'লে যে যোৰহাট মেডিকেল কলেজ তেওঁ নিজে স্থাপন কৰিছিল যদিও যোৰহাট মেডিকেল কলেজৰ বহু অনুষ্ঠানত গগৈয়ে তেওঁক অংশগ্ৰহণ কৰাৰ পৰা বিৰত ৰাখিছিল। আপোনালোকৰ কিছুমান কথা ধাৰণা কৰিব লাগে, তাত মই নাছিলোঁ। সেই সময়ত এনেকুৱা হৈছিল, যোৰহাট মেডিকেল কলেজ মই মোৰ তেজেৰে বনাইছিলোঁ, ৰাতিয়ে বাতৰি গৈ পেলাই, তাত যেতিয়া এম আৰ আই মেচিন উদ্বোধন হ'ল, চি এম হেজ আস্ক মি নট টু গো টু দেট মিটিং। মই সেইকাৰণে বহুত কথা ক'বলগীয়া, মই তৰুণ গগৈ ডাঙৰীয়াক ক'ম যে আত্মজীৱনী লিখোঁতে মই বহুত কথা ক'ম, আপুনি বাহিৰত বহুত কথা কৈ অধ্যক্ষ মানে জাষ্ট দুই মিনিট আমি কৰিলোঁ। মই চিফ মিনিষ্টাৰ কোকৰাজত আছিলোঁ, মই তেওঁক ফোন কৰিলোঁ, ছাৰ কেন আই জইন দ্য ইভেণ্ট, মোক ক'লে নাই নাই তুমি আহিব নালাগে। আজি কি কালেক্টিভ ৰেছপনচিবিলিটিৰ কথা কয়? আজি ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া মাকৰ কথা মই বাদ দিলোঁ। এই হাউচত যদি শিক্ষামন্ত্ৰী এটা এছুৰেঞ্চ দিয়ে যে এই প্ৰশাসনীয় ভৱনটো অমুকৰ নামত হ'ব লাগিব, মই ৰিজাইন দি দিলোঁ। তাৰপিছত সেইটো সময়ত মই নাছিলোঁ বহুতে। Okay, Kamalakha, why you are asking this irrelevant questions now? House of Paris.
এই সমগ্র প্রশ্নের উত্তর দিয়ে তরুণ গগৈ কয়ে এ সম্পূর্ণ ব্যক্তিগত সংঘাত ব্যক্তিগত হিসাবে লোক বিচার মূল ব্যক্তিগত প্রপার্টি নেই যদি নকরে কার লোকসান হব মূল লোকসান হব নি আজি মানে বুঝা নাই কি কারণে আজি অপোজ করেছে মানে বাকি করা অপোজ নকরে কেলে উইমেন খনত যে ধরে আছে তার মানে এন্টি উইমেন কি এন্টি করে নকরে কেলে বন তরুণ গগৈ আর হিমন্ত বিশ্ব শর্মায় ব্যক্তিগত সংঘাতের বাবে মহিলা বিশ্ববিদ্যালয় বিপদত পড়ছে নাকি সেয়া এটা লাখ টকিয়া প্রশ্ন ব্যুরো রিপোর্ট DY365